মূৰৰ বিষ এনেই কোনো লোকৰ নুঠে মূৰৰ বিষ মানে নিশ্চয় আপোনাৰ শৰীৰত কিবা অসুবিধা আছে নতুবা কোনো হয়তো ইনফেকচন আছে শৰীৰৰ কৰবাত নহয় কৰবাত কিবা এটা প্ৰতিক্ৰিয়া নিশ্চয় আছে যাৰ কাৰণে আপুনি বা আমি মূৰৰ বিষৰ সমস্যাত প্ৰায় ভুগো নমস্কাৰ এটা ব্যতিক্ৰমী চৰ্চিত বিষয় লৈ মই আপোনালোকৰ সন্মুখত দীপাংকৰ দাস মুঠতে মূৰৰ বিষ এটা বেমাৰ যাৰ বাবে আপোনাক মোক প্ৰায়ে অসুবিধাত পেলায় যাৰ পৰা পৰিত্ৰাণ পাবলৈ আমি এটাৰ পিছত আন এটা টেবলেট খাবলৈ আনকি বাধ্য হওঁ কিন্তু মূৰৰ বিষও আমাৰ সমাজ ব্যৱস্থাত হৈ পৰিছে ই এটা ব্যাধি কাৰণ মূৰৰ বিষয়ক সমস্যা বেমাৰতকৈও ইয়াক বাহানা বা অজুহাত ৰূপে গণ্য কৰি অহা হৈছে বহুতে আকৌ মূৰৰ বিষক এক প্ৰকাৰ বদনাম কৰি পেলাইছে বহুলোকে মূৰৰ বিষক বাহানাৰ কাৰণৰ ৰূপতো ব্যৱহাৰ কৰি অহাও দেখিবলৈ পোৱা গৈছে কাম কৰিবলৈ মন নাই কাম কমকৈ কৰিবৰ বাবে হয়তো অজুহাত বা ছুটিৰ প্ৰয়োজন হৈছে তেওঁলোকে কৈয়ে পেলায় যে মোৰ মূৰৰ বিষ উঠিছে যিসকল লোকে আকৌ চাহ খোৱাৰ অভ্যাস গঢ়ি তোলে তেওঁলোকে মূৰৰ বিষৰ অনুমান কৰি একাপ চাহো খাই ৰিলেক্স লয় কথাৰ মাজেৰে বহুতে কৈও পেলায় যে মূৰৰ বিষ উঠিছে একাপ চাহকে খাই লওঁ বহু কাম কৰিবলগীয়া থাকে বহু কাম কৰিব লগা আছে মূৰটো বিষোৱা যেন অনুভৱ হৈছে এটা ব্ৰেক বিচাৰি একাপ চাহৰ আশ্ৰয় লোৱাও প্ৰায় দেখিবলৈ পোৱা যায় বহুতে আকৌ অফিচিয়েলি চিক লিভ ল'বলৈও মূৰৰ বিষক এক প্ৰকাৰ বাহানা বা অজুহাতো বনাই লৈছে ই এক আশ্চৰ্যকৰ বেমাৰ যিটো বেমাৰৰ বিষয়ে কোনো একো কৈ দিবও নোৱাৰে যিটো পৰীক্ষা কৰি চাবও নোৱাৰি কোনোৱে জ্বৰ উঠিছে কয় তাক পৰীক্ষা কৰিব পাৰি কাৰোবাৰ প্ৰেছাৰ উঠিছে তাক চেক কৰি ল'ব পাৰি এনে বহু বেমাৰ আছে যাক পৰীক্ষা কৰি চাব পাৰি আৰু ইয়াৰ ৰিজাল্ট এক প্ৰকাৰ চাব পাৰি কিন্তু মূৰৰ বিষৰ কথা কোনেও সঠিক ৰূপত কৈ দিব নোৱাৰে আনকি ডাক্তৰেও হঠাৎ চাই কৈ দিব নোৱাৰে যদি আপুনি কৈয়ে পেলায় যে আপোনাৰ মূৰৰ বিষ উঠিছে সন্মুখত থকা কোনো এজন লোকে মানি ল'বলৈ এক প্ৰকাৰ বাধ্য হয় যে হয় আপোনাৰ মূৰৰ বিষ উঠিছে এক সমীক্ষা অনুসৰি পুৰুষতকৈ মহিলাৰ মূৰৰ বিষৰ অসুবিধা যথেষ্ট দেখিবলৈ পোৱা যায় বহুতে অভিযোগ কৰে যে স্বামী অথবা পৰিয়ালৰ আন কোনো সদস্যৰ মন আঁতৰাবলৈ মহিলাই বেছিকৈ মূৰৰ বিষৰ সমস্যা দেখুৱায় এই বেমাৰবিধ ইমানেই ব্যাধি হৈ পৰিছে যে পৰিয়ালৰ মাজতো ইয়াক অধিক গুৰুত্ব সহকাৰে লোৱা এক প্ৰকাৰ দেখিবলৈ পোৱা নাযায় ইয়াক এনেও এটা বাহানা বুলি ধৰি লোৱা হয় বহুতেই এনে সমস্যালৈ চিকিৎসকৰ কাষ চপাৰ কথাও উল্লেখ নকৰে বহুতেই এনে সমস্যাত মহিলাগৰাকীৰ উদ্দেশ্যে স্বামীয়ে কোৱা প্ৰায় দেখিবলৈ পোৱা যায় দিনটো ঘৰতে আছিলে তেন্তে কিয় কিহৰ বাবে মূৰৰ বিষ যদি কথাষাৰ এইবাৰ ওলোটাকৈ আমি চিন্তা কৰি চাওঁ তেন্তে কোনো লোকে দিনটো কাম কৰি ঘৰলৈ আহি মূৰৰ বিষৰ কথা যদি জনায় তেন্তে ঘৰৰ এই সমগ্ৰ বিষয়টোৰ আদৰৰ পত্নী অথবা পৰিয়ালৰ আন সদস্যই বেছিকৈ চিন্তা কৰা দেখিবলৈ পোৱা যায় চাহ একাপ খুৱাব মূৰটো পিটিকি দিব আনকি ডাক্তৰৰ ওচৰলৈ যোৱাও এক প্ৰকাৰ পৰামৰ্শ দিব অথবা ঔষধ খোৱাৰো কথা ক'ব কিন্তু আপুনি জানি আচৰিত হ'ব যে পুৰুষ প্ৰধান আমাৰ দেশত সৰ্বাধিক মহিলাই মূৰৰ বিষৰ টেবলেট সেৱন কৰাৰ তথ্য প্ৰকাশ পাইছে কানাডাৰ এখন চিকিৎসা মহাবিদ্যালয়ৰ ছাৰ্ভেৰ ৰিপৰ্টত এনে চৰ্চিত সমস্যাৰ পৰা পৰিত্ৰাণ পাবলৈ মন গ'লে আমি ফাৰ্মাচীৰ কাষ চাপি এনে সমস্যা বা বেমাৰ দূৰ কৰাৰ কথা আমি চিন্তা মনত পেলাওঁ আৰু ইয়াৰ প্ৰতিক্ৰিয়া পিছলৈ আমি দেখিবলৈ সক্ষম হওঁ আপোনাৰ এই বিষয়ে অভিজ্ঞতা আপুনিও কমেণ্ট কৰি মতামত প্ৰকাশ কৰিব পাৰে ভাল পাম আজিলৈ ধন্যবাদ